হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যদি জব কাৰ্ডত লৈ কিবা এটা কামত এপ্লাই কৰাৰ সময়ত দিছিলে তেতিয়াহ'লে আপোনালোকলৈ এটা সুখ বা কিয়নো আপোনালোকৰ বেংকলৈ ডাইৰেক্ট 14,28 টকা কৰি সোমাই আছে। সেই 14,28 টকাটো আপোনাৰ সোমাইছে কি সোমোৱা নাই কেনেকৈ চেক কৰিব আজিৰ সম্পূৰ্ণ ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে এতিয়া যদি বেল আইকনটো প্ৰেছ কৰা নাই, প্লিজ বেল আইকনটো প্ৰেছ কৰি ল'ব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্জ বা চাৰ্জ কৰিব নেথাকা বুলি আপোনালোকে চাৰ্জ কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনৰ এই লিংকটো দি ৰাখিম, আপোনালোকে তাতো গৈ অফিচিয়েল ছাইডলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত আহি আপোনালোকে এই গাঁও পঞ্চায়ত বুলি প্ৰথম অপশ্যনটো আছে, তাত ক্লিক কৰি দিব। আপোনালোকে ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাৰিটা অপশ্যন চাব পাৰিব। চাৰিটাৰ পৰা আপোনালোকে জেনেৰেট ৰিপৰ্ট বুলি আছে যে ছেকেণ্ড অপশ্যন ৰিপৰ্টছ, তাত ক্লিক কৰি দিব। ছেকেণ্ড অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ষ্টেটখন ছিলেক্ট কৰিব লাগে প্ৰথমে, যাৰ যোনটো এইটো কৰি ল'ব, যিহেতু আমাৰ আসামখন কৰি ল'ম। তাৰপিছত আহি গৈ যাব আপোনালোকৰ ফাইনেন্সিয়েল ইয়াৰ, যিহেতু 23-24 বৰ্ষ, 23-24 বৰ্ষত আপোনালোকে ছিলেক্ট কৰি ল'ব, চবতকৈ ওপৰত থাকিব। তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্ট, কোনখন ডিষ্ট্ৰিক্টৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টখন কৰাৰ পিছত আপোনালোকে আহি যাব ব্লক, আপোনালোকৰ কোনখন ব্লক, ব্লকখন ছিলেক্ট কৰি ল'ব। ব্লক কৰাৰ পিছত আপোনালোকৰ আহি যাব পঞ্চায়ত, পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। পঞ্চায়তখন ছিলেক্ট কৰাৰ পিছত আপোনালোকে প্ৰচিড বুলি এটা অপশ্যন আছে, সেই প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকৈ এটা কেইবাখনো অপশ্যন চাব পাৰিব। আপোনালোকে ইয়াত যে প্ৰথম আছে R1 জব কাৰ্ড ৰেজিষ্ট্ৰেশ্যন, তাৰ জব কাৰ্ড ৰিলেটেড ৰিপৰ্ট, 4 নম্বৰ অপশ্যনটো আছে যে জব কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্টাৰ, সেইটোত ক্লিক কৰি দিব য'ত হালধীয়াকৈ আহিছে। তাৰপিছত আপোনালোকে ইয়াত এনেকুৱা আহি যাব জব কাৰ্ডৰ নাম আৰু নম্বৰসমূহ। তাৰপিছত আপোনালোকৰ নামসমূহ বিচাৰিব বহুত সময় লাগি যাব, সেইবাবে আপোনালোকে ইয়াত যে ছাইডত যে ৰাজ্য যে 3 ডটটো চাব পাৰিছে তাত ক্লিক কৰি দিব। ক্লিক কৰি আপোনালোকে ইয়াত এটা অপশ্যন পাব ফাইণ্ড ইন পেজ আছে যে, এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওপৰত নামটো চাৰ্চ কৰিব অপশ্যন আহি যাব। তাৰপিছত আপোনালোকে যাৰ যাৰ জব কাৰ্ডত নাম অন্তৰ্ভুক্ত আছে যিকোনো এজনৰ নাম টাইপ কৰি দিব। ফাইনেন্সিয়েল নামটো আহিছে, নামৰ ৰাইট লেফ্ট ছাইডত চাব পাৰিছে আপোনালোকে, ID নম্বৰটো আহিছে ব্লু কালাৰত, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে জব কাৰ্ডখন চাব পাৰিব ডিটেইলৰ লগত। তাৰপিছত তললৈ আপোনালোকে স্ক্ৰল কৰি যাব, আপোনালোকে ইয়াতো চাব পাৰে কাৰ কাৰ মানে জব কাৰ্ডত অন্তৰ্ভুক্ত আছে নাম। তাৰপিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, ব্লু কালাৰ চাব পাৰিছে, সেইসমূহ ছিলেক্ট কৰি ল'ব। প্ৰথমে ছিলেক্ট কৰি ল'ব, ছিলেক্ট কৰাৰ পিছত ইয়াত তাৰ পিছত আপোনালোকে চাব পাৰে ইয়াত গ্ৰীণ সংখ্যাসমূহ আছে, আপোনালোকে এই সংখ্যাসমূহত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব আপোনালোকে, ফাইনেলি চাওক আপোনালোকে এনেকুৱা এটা পেজ খোল খাব। তেতিয়া আপোনালোকে অলপ তললৈ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি যাব, আপোনালোকৰ ছিৰিয়েল নম্বৰ, নেম সকলোবোৰ থাকিব, কাষ্ট, টোটেল এমাউণ্ট, কিমান এটেণ্ডেঞ্চ সকলোবোৰ থাকিব। এতিয়া আমাৰ মেইন কথা হ'ল আপোনালোকৰ জব কাৰ্ডৰ 14,28 টকাটো সোমাইছে কি সোমোৱা নাই, আপোনালোকে ইয়াতে চাব পাৰিব। এটা অপশ্যন আছে আপোনালোকৰ নিজৰ নামটো, যিহেতু মোৰ নামটো এই তলত আছে, আপোনালোকে ইয়াতে চাব পাৰে ডাঙৰকৈ। আপোনালোকে ইয়াত অপশ্যনটো থাকিব টোটেল কেছ পে'মেণ্ট বুলি অপশ্যনটো থাকিব, আপোনালোকে ইয়াতে চাব পাৰে 14,28 সকলোৰে 14,28 কৰি সোমাইছে, আকৌ বেংক ব্ৰাঞ্চ সকলোবোৰ ইয়াতে আপোনালোকে চাই ল'ব পাৰিব। আমাৰ মূল কথাটো হৈছিলে 14,28 টকাটো সোমাইছে কি সোমোৱা নাই, আপোনালোকে এইটো চাওক 14,28 টকাটো আপোনালোকে এনেকৈয়ে চেক কৰি ল'ব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে। এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।